মই প্ৰথমতে অকণমান বেমাৰটোৰ মানে যিটো বুৰঞ্জী সেইটো কৈ ল'ব বিচাৰিছোঁ এই আমাৰ দুটা বেমাৰ আছে এটা হ'ল ক্লাছিকেল ছোৱাইন ফিভাৰ আৰু এটা হ'ল আফ্ৰিকান ছোৱাইন ফিভাৰ এই আফ্ৰিকান ছোৱাইন ফিভাৰটো এনেকুৱা এটা বেমাৰ যিটো বেমাৰ আমাৰ মাজলৈ আহিলে এই যোৱা বছৰ তাৰমানে দুহেজাৰ বিছৰ মানে মাজভাগত এই বেমাৰটো আমাৰ বিভিন্ন বিজ্ঞানীসকলে মানে অনুধাৱন কৰিছে যে বেমাৰটো আহিছে আপোনাৰ টিউবেত হৈ পেলাই আমাৰ যিখিনি চিয়াং উপত্যকা আছে চিয়াং উপত্যকাৰ পৰা আহি পেলাই আপোনাৰ এই জোনাই জোনাইৰ পৰা পাছিঘাট চৰি পাছিঘাটৰ পৰা জোনাই জোনাইৰ পৰা আহি ধেমাজি লখিমপুৰ তেনেকৈ বেমাৰটো বিয়পি গ'ল আৰু আমাৰ এটা সংস্থা আছে ৰাষ্ট্ৰীয় সংস্থা এন চি বি আই নেশ্যনেল চেণ্টাৰ ফৰ বায়'টেকনলজি ইনফৰমেচন তেওঁলোকে আমাৰ বিভিন্ন বেমাৰসমূহৰ বিষয়ে অৱগত কৰায় আৰু তাৰ মানে তেওঁলোকে তাৰ বিষয়ে যথেষ্ট পৰিমাণে অধ্যয়নো কৰে আৰু তেওঁলোকে তাৰ বিভিন্ন প্ৰতিকাৰ বা তাৰ সতৰ্কতামূলক ব্যৱস্থাৰ কথা আমাক জনায় আৰু তেওঁলোকে অলৰেডি আমাক মানে কৈ দিছে মানে আমাৰ ভাৰতবৰ্ষক কৈ দিছে যে ভাৰতবৰ্ষৰ এটা স্থায়ী সমস্যা আহি পৰিলে হ'ল আৰু সেইটো হ'ল আফ্ৰিকান ছোৱাইন ফিভাৰ এইটো এটা এনেকুৱা বেমাৰ যিটো বেমাৰত আপোনাৰ গাহৰিটোৰ মৃত্যু এশ শতাংশ নিশ্চিত আৰু বিশেষকৈ আমি আজি লখিমপুৰৰ বা ধেমাজিৰ কথা কওঁ অসমত আপোনালোকে নিশ্চয় গম পায় যে লখিমপুৰ আৰু ধেমাজিতে গাহৰিৰ সংখ্যাটো চবতচে বেছি হয় কাৰণ আমাৰ এইটো যিটো আমাৰ কালচাৰ বা যিটো সংস্কৃতি তাত গাহৰি পোহাটো এটা মানে আমাৰ লগত জড়িত সংস্কৃতিৰ লগত আৰু আমাৰ গম পায় আমাৰ ইয়াৰ পৰা যথেষ্ট পৰিমাণে গাহৰি বাহিৰলৈও যায় যিহেতু যোৱা বছৰত ইমানেই বেছি মৃত্যুৰ সংখ্যা বাঢ়ি গ'ল বা আমাৰ অফিচিয়েলি বা আমাৰ যিটো অফিচিয়েলি যিটো ৰেকৰ্ড হ'ল তাৰোপৰি কিছুমান ৰেকৰ্ড আমাৰ নহ'লেই যিবিলাকত আমি মানে বাহিৰগত বা বিভিন্ন সূত্ৰৰ পৰা গম পালোঁ যে আমাৰ গাহৰিৰ মৃত্যু সংখ্যা সঁচাকৈ বহুত বেছি হ'ল আৰু সেইটো কাৰণে মই কৈছোঁ আমাৰ ৰাইজসকলৰ মাজত আৰু এটা বস্তু মানে ভুলেই হ'ল বুলি ক'বলৈ গৈছোঁ কাৰণ তেওঁলোকে গম নাপালে যে এই মৃতদেহবোৰ গাহৰিবিলাক মৰাৰ পিছত আমি কি কৰিম পাছত যেতিয়া বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ পৰা আমি গম পালোঁ যে সেইটো এটা আফ্ৰিকান ছোৱাইন সেইটো বেমাৰটো আফ্ৰিকান ছোৱাইন ফিভাৰ আছিলে তাৰ আগতে বহুতে এটা ভুলতে আমাৰ ৰাইজসকলে ভুলতে কি কৰিলে সেই মৃতদেহবিলাক নদীত ব্ৰহ্মত্বই হওক বা কিছুমান পানীৰ যিবিলাক সোঁত আছে সেই সোঁতত পেলাই দিলে পেলাই দিয়ালৈ বেমাৰটো লাহে লাহে বিয়পি বিয়পি নদীৰ সূতে সুঁতে বিভিন্ন জেগা শিৱসাগৰ যোৰহাট বোকাখাট এনেকৈ এনেকৈ বিভিন্ন জেগালৈ বেমাৰটো বিয়পি পৰিলে পৰাৰ পিছতে কি হ'ল আমাৰ যিবিলাক এই অঞ্চল আছিলে য'ত গাহৰিৰ সংখ্যাটো বেছি আছিলে তাত গাহৰিৰ সংখ্যাটো ইমানেই কমি গ'ল যে আপোনালোকে গ'লে এতিয়াও তাত গাহৰি মানে দেখিবলৈ নাই য'ত আমি মানে ধৰক ৰাস্তাতে গৈ থাকোঁতে য'তে ত'তে গাহৰি দেখা গৈছিল সেইবিলাক গাহৰি এতিয়া আমাৰ তাত মানে দেখিবলৈ পোৱা নাযায় তেনেকুৱা এটা জেগাত সেইকাৰণে মানে কি হৈছে আমাৰ চৰকাৰে হওক বা আমাৰ বিভিন্ন বিজ্ঞানীসকলে হওক বহুতো গৱেষণা হওক বা সেই বেমাৰটোৰ যিটো মানে বিয়পাৰ যিবিলাক লক্ষণ থাকে সেইবিলাক লক্ষণৰ পৰা এই মানে এতিয়া নিৰ্ধাৰণ কৰি দিছে যে প্ৰথম কথা হ'ল আমি এটাহে গম পাব লাগিব আমি প্ৰথম যেতিয়া মানে বেমাৰটোৰ লক্ষণবিলাক লক্ষণবিলাকো মই ৰাইজক কৈ দিব লাগিব মই লাহে লাহে কৈয়ে দিছোঁ এতিয়া প্ৰথমতে হ'ব গাহৰিটো বহুত জোৰ উঠিব কিন্তু এটাই মই ৰাইজক আৰু এটা কওঁ যিটো মই ক'লোঁ অলপ আগতে ক্লাছিকেল ছোৱাইন ফিভাৰ আৰু আফ্ৰিকান ছোৱাইন ফিভাৰ তাৰ মাজত লক্ষণবিলাক ইমানেই চিমিলাৰিটি মানে একেই যে আমি পটককৈ ক'ব নোৱাৰোঁ যে অঁ এইটোৰ ক্লাছিকেল ছোৱাইন ফিভাৰ হৈছে এইটোৰ আফ্ৰিকান চোৱাইন ফিভাৰ হৈছে সেইকাৰণে মই কৈছোঁ যেতিয়া বেমাৰখিনি তাৰোপৰি কিছুমান মানে লক্ষণ মানে মই মানে যেতিয়া আমি দেখিছোঁ যে এটা হ'ল লক্ষণ যে ক্লাছিকেল ছোৱাইন ফিভাৰত আমাৰ স্নায়ুজনিত কিছুমান সমস্যা যেনেকৈ গাহৰিটো খোজকাঢ়োঁতে বেকাকৈ খোজকাঢ়োঁ জ্বৰটো থাকিবই জ্বৰটো দুয়োটা বেমাৰতে থাকিব এই ডেকা বেকাকৈ খোজকাঢ়িব যিটো স্নায়ুৰ কাৰণে হ'ব পাৰে সেই লক্ষণটো সাধাৰণতে আফ্ৰিকান ছোৱাইন ফিভাৰত দেখা নাযায় দ্বিতীয়তে আফ্ৰিকান ছোৱাইন ফিভাৰত যিটো মানে আমাৰ হাগনি বা আমাৰ যিটো ডায়েৰিয়া হয় সেই ডায়েৰিয়াত তেজ যায় সেই বস্তুটো আকৌ আমি ক্লাছিকেল ছোৱাইন ফিভাৰত সাধাৰণতে দেখা নাপাওঁ সেই তেনেকুৱা কিছুমান যদি লক্ষণ দেখা পাওঁ লাগে সেইটো ক্লাছিকেল ছোৱাইন ফিভাৰে হওক বা আমাৰ আফ্ৰিকান ছোৱাইন ফিভাৰে হওক তেতিয়া আমি আমাৰ যিটো সংস্কৃ মানে আমাৰ মানে জনাবলগীয়া বিভাগ আছে যেনেকৈ আমাৰ পশুপালন বিভাগেই হওক বা আমাৰ এই মানে যিবিলাক চিভিল এডমিনিষ্ট্ৰেশ্যনৰ প্ৰশাসনীয় বিভাগ আছে তেওঁলোকক জনাব লাগে যে ছাৰ আমাৰ তাত বা আমাৰ গাঁওখনত এনেকুৱা কিছুমান লক্ষণে দেখা দিছে য'ত মানে আমাৰ গাহৰিসোপাৰ বৰকৈ মৃত্যু হৈছে তেতিয়াই প্ৰশাসনে যি ব্যৱস্থা ল'ব লগা আছে ল'ব কিন্তু তাৰপিছত আপোনালোকে কিখিনি ব্যৱস্থা ল'ব সেইখিনিহে আমি আজি মানে সাধাৰণ মানে কি এতিয়া মানে আলোচনা কৰিব লৈছোঁ প্ৰথম কথা আমি গম মানে কৰিব লাগিব কি আমাৰ যিটো মুভমেণ্ট এতিয়া আমাৰ কৰোণাৰ যিটো সমস্যা আমি সকলোৱে ভোগ কৰি আছোঁ তেনেকুৱা সদৃশ পৰিৱেশ কিছুমান আমি আমাৰ গাহৰিবিলাক বা আমি আমাৰ নিজৰ মাজত আমি মানে কৰিব লাগিব প্ৰথম হ'ল গাহৰিবিলাক আমি এটা কথা গম পাব লাগিব যে কোনখন গাঁৱত বেমাৰটো হৈ আছে বা মোৰ এই ফাৰ্মখনতে গাহৰিকেইটাৰ এনেকুৱা লক্ষণ দেখা দিছে যিটো আমাৰ উৰ্ধতম কৰ্তৃপক্ষৰ লগত আলোচনা বিলোচনা কৰি গম পালোঁ যে অঁ এইটো আফ্ৰিকান স্বয়ং বিভাৰ প্ৰথমতে কৰিব লাগিব একদমেই কৈছোঁ আমাৰ ভাৰতবৰ্ষত সাধাৰণতে আমি এই ব্যৱস্থাটো নলওঁ যাক কালিং বুলি কোৱা হয় যে গাহৰি সোপা মাৰিয়ে পেলাব লাগিব সেই বস্তুটো আমি কৰিবই লাগিব আপোনালোকে গম পায় এই মেঘালয় আৰু মিজোৰামতো এই আফ্ৰিকা এই মানে মিজোৰামতো আজি কিমান মাৰ্চ এই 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 চনৰে দুহেজাৰ একৈছৰ মাৰ্চত হৈছে তেওঁলোকে অলৰেডি মানে এই কালিং বা সেই যোনবিলাক জেগাত গাহৰিবিলাকৰ সেই বেমাৰৰ লক্ষণে দেখা দিছে তাত তেওঁলোকে গাহৰিবিলাক মৰা আৰম্ভ কৰিয়ে দিছে দ্বিতীয় কথা কালিং কৰিলোঁ কালিং কৰি উঠি পেলাই তাৰপিছত আমি গম পাবলৈ যে মোৰ কাষৰ গাঁওখনত বেমাৰ হৈছে তেনেহ'লে আমি গাহৰিৰ বা আমাৰ নিজৰো অহা যোৱাটো আমি বন্ধ কৰিব লাগিব কাৰণ সেই বেমাৰটোৰ বীজাণুটো মোৰ গাত মোৰ ভৰিত মোৰ কাপোৰত লাগি পেলাই মোৰ নিজৰ গাহৰিকেইটাকতো আক্ৰান্ত কৰিব পাৰে দ্বিতীয় কথা হ'ল আমাৰ এই যোনটো গাহৰিটো যেতিয়া আমি মাৰিম বা মৃত গাহৰিটো হ'ল তাক আমি এনেকৈ পুতিব লাগিব পুতি পেলাব লাগিব যিটো অইন গাহৰি সংস্পৰ্শত যাতে সেই জেগাডোখৰ নাহে আমি দ গাত এটা খান্দি পেলাই তাত আমাৰ নিৰ্দিষ্ট মানে ব্যৱস্থা আছে খান্দি নিমখ বৰী কেচিড বা আমাৰ এইবিলাক দি পেলাই আমি পুতি পেলাব লাগিব সেইবুলি পুতি পেলোৱাৰ পিছত আমি গম পাব লাগিব যে আমাৰ গাহৰিবিলাক এই মুকলিমূৰীয়াকৈ যিটো ৰখা যায় আমি এই বেক ইয়াৰ্ড বুলি আমি যিটো কওঁ গাহৰি সেই ব্যৱস্থাটো আমি তেনেকৈ ৰাখিব নোৱাৰোঁ এটা এনেকুৱা জেগাত আৱদ্ধ কৰি ৰাখিব লাগিব গাহৰিখিনিত যাতে সেই বেমাৰটো সংস্পৰ্শলৈ নাহে বা অইন গাহৰিৰ সংস্পৰ্শলৈ নাহে কাৰণ কোন গাহৰিয়ে কি বেমাৰ লৈ আছে সেইটো আমি সাধাৰণ মানে লক্ষণবিলাকতে ধৰিব নোৱাৰোঁ দ্বিতীয়তে তৃতীয়তে থাকিলে এটা যে আমাৰ যিহেতু এই বেমাৰটোৰ কোনো প্ৰতিষেধক এতিয়ালৈকে আৱিষ্কাৰ হোৱা নাই আমাৰ ভাৰতবৰ্ষত বুলিয়ে নহয় গোটেই বিশ্বতে এই বিভিন্ন গৱেষণা চলি আছে কিন্তু এই বেমাৰটোৰ প্ৰতিষেধকটো আমাৰ মাজত আজিলৈকে উপলব্ধ কৰিব পৰা নাই কৰিছে কিছুমান জেগাত গৱেষণা ভিত্তিত মানে এতিয়া ইংলেণ্ডত হওক বা ক'ৰবাত তেওঁলোকে কৰি আছে কিন্তু আমাৰ ভাৰতবৰ্ষত এতিয়ালৈকে কোনো তেনেধৰণৰ প্ৰতিষেধক উপলব্ধ নহয় সেইটো কাৰণতে আমি কি কৰিব লাগিব যে যিখিনিতো বেমাৰৰ লক্ষণ দেখা দিলে বা মৰিলে বা যিখিনি সংস্পৰ্শলৈ সেই গাহৰিকেইটা আহিছে সেইকেইটাক মাৰি পেলাবই লাগিব কৰি পেলাই সেই ফাৰ্মখনত আমি কিছুমান বীজাণুনাশক ব্যৱস্থা আছে সেই ব্যৱস্থাখিনি লৈ পেলাই সেই ফাৰ্মখনত আমি কেইদিনমান গাহৰি পোহা বন্ধ কৰিব লাগিব তৃতীয়তে আমাৰ যিবিলাক হয় যে আমাৰ গাহৰি কটা মেলা কাৰণ মাংসটো আমাৰ যিহেতু এই এই অঞ্চলত বা য'ত জনপ্ৰিয় থাকে সেই কটা মেলাবিলাক বন্ধ কৰিব লাগিব কাৰণ আমি গম নাপাম কাৰণ এই বেমাৰটোৰ আৰু এটা চাবলৈ ভাল দিশ বুলিয়ে কৈছোঁ যে এই বেমাৰটো মানুহলৈ নিবিয়পে আফ্ৰিকান চোৱাইন ফিভাৰ মানুহলৈ নিবিয়পে কিন্তু সেইকাৰণে বেমাৰ হোৱা গাহৰি এটাক ভুলক্ৰমে আমাৰ কোনোবা এজন যদি গাহৰি পালকে কাটি পেলাই সেই মাংসটো বিক্ৰী কৰি থাকে সেই মাংসটো গৈ পেলাই যদি বিভিন্ন ঘৰলৈ বা বিভিন্ন পৰিয়াললৈ যায় যাৰ ঘৰত এই গাহৰি পালন কৰে তেওঁলোকে তেতিয়াহ'লে সেই বেমাৰটো বিয়পাৰ সম্পূৰ্ণ মানে চান্স থাকে তেতিয়া আমি সেইটো এটাও এই গাহৰি কটা মেলাবিলাক আমি তাত বন্ধ কৰিব লাগিব তৃতীয়তে আৰু মানে কি তাৰপিছত আমি কিছুমান কাম কৰিব লাগিব যে এই বেমাৰটো হোৱাৰ লগে লগে আচলতে কি হয় বেমাৰটো কিমান জেগাত হৈ আছে কোনটো বেমাৰ লাগি আছে সেইটো কাৰণত আমি যিটো আমাৰ মানে বিভাগ পশুপালন বিভাগৰ লগত কৰিব লাগিব কাৰণ মানে কি হয় বেমাৰটো আমি ইয়াত মানে আমাৰ অসমতো এতিয়া মানে আহিছে বাৰু মানে আমি যে বেমাৰটো হৈছে তাক আমি উপস্থাপন কৰিব পাৰোঁ বিভিন্ন গৱেষণাৰ দ্বাৰা সেই বেমাৰটো কিন্তু আমি নিয়মমতে পঠাব লাগে ভূপাললৈ আৰু ভূপালৰ পৰা আমাক তাতে কনফাৰ্মেটৰী ডায়েগনচিছ যিটো মানে বেমাৰটোৰ আচল মানে কাৰকটো আমাক জনাব পাৰে সেই জনোৱাৰ কাৰণে কিন্তু আমিতো জনাবৰ কাৰণেতো আমাক তাৰ কাৰণে যিখিনি চেম্পুল বা এই পৰীক্ষা নিৰীক্ষাৰ কাৰণে যিখিনি যাৱতীয় বস্তু লাগে সেই বস্তুখিনিতো আমি সেই মৰা গাহৰিটোৰ পৰাহে ল'ব পাৰিম সেইকাৰণে আমি ঊৰ্ধতম কৰ্তৃপক্ষক জনাই তেওঁলোকক ক'ব লাগিব যে আমাৰ এই গাহৰিটো কি বেমাৰ হৈছে সেইটো মানে আমাক জনাব লাগে তেতিয়া তেওঁলোকে যিখিনি প্ৰয়োজনীয় ব্যৱস্থা সেই গাহৰিটোৰ মৰণোত্তৰ পৰীক্ষা বা তাৰ লগতে তাৰ পৰা যি যি আমি বস্তু ল'ব লাগে চেম্পুল ল'ব লাগে সেইখিনি লৈ পেলাই আমি সেই বেমাৰটোৰ উপস্থাপনটো বা সেই বেম বেমাৰটো যে আমাৰ জেগাত আছে সেইটো আমি দেখুৱাব পাৰোঁ সেইটো কাৰণত আমি সেই পৰীক্ষা নিৰীক্ষাৰ কাৰণে যিখিনি যাৱতীয় আৰম্ভণিৰ ব্যৱস্থা যাতে আমি আমাৰ ভেটেনেৰী বিভাগতে হওক বা আমাৰ ভেটেনেৰী কলেজতে হওক খবৰ দিওঁ আৰু সেইখিনি আমি কৰিবই লাগিব যাতে বেমাৰটোৰ উপস্থিতিটো আমাৰ জেগাত আমি ভালকৈ জানিব পাৰোঁ আৰু তাৰ কাৰণে আমি ৰাইজকো জনাব পাৰিম যে তেতিয়া অঁ যে সেই বেমাৰটো লাগিছে ৰাইজ আপোনালোক সাৱধান হওক এইখিনি সেইখিনি কৰক যাতে আপোনাৰ বেমাৰ আপোনাৰ স্বাস্থ্যৱান গাহৰিকেইটালৈ বেলেগ জেগাৰ পৰা সেই বেমাৰটো আৰু নাহে তাৰোপৰি আৰু কিছুমান মানে ব্যৱস্থা আছে যে আমি এই বেমাৰবিলাকৰ হোৱাৰ লগে লগে যেতিয়া আমি গম পাম যে এই বেমাৰটো এই বিভিন্ন জেগাৰ পৰা মানে কি এতিয়া ধৰক এই গাহৰি পোৱালি আমাৰ যেতিয়া আমাৰ এটা ফাৰ্মখনত যেতিয়া আমাৰ যিকেইটা ডাঙৰ গাহৰি আমি আমাৰ কেতিয়াবা কি হয় মাংসৰ কাৰণে যিকেইটা বিক্ৰী কৰোঁ আকৌ দ্বিতীয়বাৰৰ কাৰণে আমি যেতিয়া পোৱালি আমি ক্ৰয় কৰিম সেই সময়তো আমি সাৱধান হ'ব লাগিব যাতে অঁ আমি ভালকৈ খবৰ ল'ব লাগিব ল'ব লাগিব যে অঁ সেইটো জেগাত এই বেমাৰটো আছে নেকি যদি আমি গম পাওঁ যে সেইটো জেগাত এই বেমাৰটো নাই বা গাহৰি পোৱালি ক্ৰয় কৰাৰ ক্ষেত্ৰতো আমি যথেষ্ট সাৱধান হ'ব লাগিব যাতে ক'ৰবাৰ পৰা আমি সেই বেমাৰত আক্ৰান্ত গাহৰি পোৱালিকেইটা আনি আমাৰ ভাল গাহৰিকেইটাক বা আমাৰ গাহৰি গঁড়ালটো আমি বীজাণুযুক্ত কৰোঁ মুক্ত নহয় বীজাণুযুক্ত কৰোঁ কাৰণ বীজাণু সোপা আহি পেলাই সেই ফাৰ্মখনত থাকি যায় অলপ আগতে মই ক'লোঁৱেই যে ভাৰতীয় সংস্থাটোৱে কৈছে যে এটা এইটো স্থায়ী সমস্যা আমাৰ ভাৰতবৰ্ষলৈ আহিলে আমি নিজে সাৱধান হ'লেহে আমাৰ গাহৰি বা আমাৰ গাহৰি পালনৰ যিটো

হয় তাৰমানে কি হয় ইয়াত এটা বস্তু আপোনালোকে গমেই পাইছে যে বেমাৰৰ মেইন বাহক তাৰমানে চ'ৰ্চ অফ ইনফেকশ্যন যোনটো মেইন বাহক সেই বাহকটো হ'ল সেই আক্ৰান্ত গাহৰিটোৰ আৰু সেই আক্ৰান্ত গাহৰিটোৰ তাৰ যিবিলাক তন্ত্ৰ যিবিলাক চিষ্টেম থাকে যেনে খাদ্যনলী হওক শ্বাসনলী হওক তাৰ প্ৰজননৰ যিবিলাক এই তন্ত্ৰ থাকে সেইবিলাক গোটেই সোপা একেলগে আক্ৰান্ত হয় আক্ৰান্ত হোৱাৰ লগে লগে সেই মানে গাহৰিটো মানে সেই গাহৰিটো বা গাহৰিজনীৰ যিবিলাক নিষ্কাশন হ'ব মানে পায়খানা পেচাব বা চাহ নলী বা তাৰ যিখিনি কফ ওলাব বমি ওলাব বা তাৰ যিখিনি মানে বাহিৰ হ'ব সেইখিনিতে সেই বীজাণুটো বেছিকৈ থাকে সেই বীজাণুটো কি হয় এটা কথা কৈ লওঁ ইয়াত ড্ৰপলেট ইনফেকশ্যন মানে বীজাণুটো অলপ দূৰলৈ যেনেকৈ কৰোণাত যায় এই বতাহতো বিয়পে এটা নিৰ্দিষ্ট দূৰলৈ বতাহটো বিয়পে আৰু সেইটো কাৰণতে মানে তাৰ ওচৰে পাঁজৰে থকা গাহৰিবিলাক আক্ৰান্ত হয় কিন্তু যিহেতু মই যে অলপ আগতে ক'লোঁ যে এখন ফাৰ্মত কিবা কাৰণত মই গ'লোঁ যাই পেলাই চিকিৎসাৰ ক্ষেত্ৰতে ক'লোঁ মই গ'লোঁ যাই দেখিলোঁ যে অঁ গাহৰিকেইটাক চিকিৎসা কৰিব লগা হৈছে আৰু মানে মই এটা সন্দেহ কৰিব পাৰোঁ যে অঁ সেইকেইটাৰ আফ্ৰিকান ছোৱাইন ফিভাৰ লাগিছে সেই ফাৰ্মৰ পৰা যদি মই ভুলতে মই নিজকে নিষ্কাশন বা মানে মই ষ্টেৰিলাইজ কৰি পেলাই যদি অন এখন ফাৰ্মত সোমাওঁ য'ত স্বাস্থ্যৱান গাহৰিকেইটা আছে তেনেহ'লে মই সেই বেমাৰটো এটা বাহক হ'ম মোৰ কাপোৰত জোতাত কাপোৰত মানে সেই বেমাৰটো বা হাতত সেই বেমাৰটো বীজাণুটো লাগি আহিব আহি পেলাই যেতিয়াই মই এই স্বাস্থ্যৱান গাহৰিকেইটাক চিকিৎসা কৰিম বা কিবা পৰীক্ষা নিৰীক্ষা কৰিম তেতিয়া মই সেই বেমাৰটো এই স্বাস্থ্যৱান গাহৰিলৈ বিয়পাম সেইকাৰণে কৈছোঁ এই বেমাৰটো হৈ থকা সময়ত ছাপ'জ এই বেমাৰটো আমাৰ ওচৰে পাজৰে হৈ আছে সেইখিনি সময়ত সেই ফাৰ্মখনত মানে যিখন স্বাস্থ্যৱান গাহৰি ফাৰ্ম আছে তাত বেলেগ মানুহৰ যিকোনো মানুহৰে উপস্থিতিটো আমি মানে হ'ব নিষিদ্ধ হ'ব লাগিব উপস্থিতি নিষিদ্ধ হ'বই লাগিব দ্বিতীয়তে আমাৰ এই ফাৰ্মখনত কাম কৰা মানুহখিনি এই ফাৰ্মখনত যিখিনি কাম কৰে সেই মানুহখিনিৰ যিটো চলাচল তাতো আমি অকণমান কণ্ট্ৰল ৰাখিব লাগিব যাতে তেওঁলোক অ'টটোত ঘূৰি নুফুৰে কাৰণ তেওঁলোকেতো গাহৰিকেইটাক ৰেগুলাৰ দানা দিব লাগিব বা গাহৰি ফাৰ্মখন চাফা কৰিব লাগিব ৰাতিপুৱা গধূলি দানা দিব লাগিব ৰাতিপুৱা গধূলি তেওঁলোকে যদি অ'টটোত ঘূৰি ফুৰে তেওঁলোকৰ দেহটো বা তেওঁলোকৰ কাপোৰতো তেওঁলোকৰ জোতাটো সেই বেমাৰৰ বীজাণুটো আহি পেলাই আমাৰ স্বাস্থ্যৱান গাহৰি ফাৰ্মখনত বিয়পাব পাৰে দ্বিতীয়তে সেই গাহৰি ফাৰ্মখনত যিবিলাক খাদ্য বা যিবিলাক দানা আমি কমাৰ্চিয়েলি বা আমি বাহিৰৰ পৰা কিনি আনো সেই খাদ্যখিনিও যাতে আমি অকণমান চাব লাগিব যাতে অঁ ভালকৈ আহিছে নাই বা সেই জেগাডোখৰৰ পৰা আহিছে নেকি য'ত সেই বেমাৰৰ প্ৰাদুৰ্ভাৱ আছে ছাপ'জ আমি গুৱাহাটীৰ পৰা আনিছোঁ কিন্তু দেখিছোঁ যে গুৱাহাটীৰ চাৰিওফালে সেই বেমাৰটো লাগি আছে কাৰণ সেই জেগালৈতো সেই গাড়ীখন যায় বা সেয়া যায় যিকোনো যিকোনো মানে আৰু সেইটোকে আমি কওঁ বায়' চিকিউৰিটি আৰু এই প্ৰত্যেকখন গাহৰি ফাৰ্মৰে বা গাহৰিৰ গঁড়ালৰে আমি বায়'চিকিউৰিটিটো মেইনটেইন কৰিব লাগিব যাতে যিকোনো মানে অচিনাকি মানুহৰ মুভমেণ্ট বা এনেকুৱা মানুহৰ মুভমেণ্টটো আমি একদম নিষিদ্ধ কৰি দিব লাগিব যাতে সেই বেমাৰটো বীজাণুটো অইন জেগাৰ পৰা আহি খাদ্যৰ জৰিয়তে হওক মানুহৰ জৰিয়তে হওক পানীৰ জৰিয়তে হওক আমাৰ স্বাস্থ্যৱান গাহৰিকেইটালৈ নিবিয়পে ধন্যবাদ